নমস্কাৰ সকলোকে যোৱাকালি মই ঔটেঙাৰ সৈতে ৰৌ মাছৰ জোল বনাইছিলোঁ সকলোৱে এই ৰেচিপিটো বনাব জানে তথাপিতো মইনো কেনেদৰে বনালোঁ এবাৰ চাওঁ আহকচোন বাৰু এয়া মই কেৰাহীখন পাতি দিছোঁ মাছ ভজাৰ তেলখিনি আছে এইখিনিতে মই বনাম আৰু এইফালে লৈছোঁ সৰিয়হ আচলতে সৰিয়হটোৱে মেইন বস্তু পিয়াজ অকণমান থেতেলিয়াই লোৱা নহৰু অকণমান আদা তেজপাত আৰু এয়া ঔটেঙাখিনি বইল কৰি লোৱা এতিয়া মই অকণমান থেতেলিয়াই ল'ম এইখিনি এইডালেৰে ধুনীয়াকৈ এনেকৈ অকণমান এয়া দেখিছেনে গোটেইখিনি মই অকণমান থেতেলিয়াই লৈছোঁ ইয়াতে এয়া মই এতিয়া সৰিয়হ দিম কেৰাহীখনত থকা তেলখিনি গৰম হৈছে যিহেতু এতিয়া মই ঢাকনি গুচাই পিয়াজ আদা আৰু তেজপাত দি দিলোঁ এতিয়া মই অলপ সময় এইখিনি লাৰিম এতিয়া অকণমান মই হালধি দিম ইয়াতে এতিয়া মই ধুনীয়াকৈ ঔটেঙাখিনি দিম দেই ইয়াতে অকণমান পানী দিম অলপমান নিমখ দিছিলোঁৱে এতিয়া সোৱাদ অনুযায়ী আকৌ ভালদৰে নিমখ দিম মানে আৰু অলপ নিমখ দিম আনফালে মই ঔটেঙাখিনি দিবলৈ অকণমান পিঠাগুড়ি থৈ দিছোঁ পানী ঢালি থৈ দিছোঁ আচলতে কৰ্ণফ্ল'ৰ দিয়ে কিছুমানে মোৰ তাত নাই যিহেতু মই পিঠাগুড়িয়ে দিছোঁ এইখিনিত পানী মিহলাই দিছোঁ যিহেতু গোটাকৈ দিলে ইয়াতে হয়তো মখা বান্ধিব পাৰে সেইকাৰণে মই গোটেইখিনি ইয়াতে অকণমান পানী মিহলাই দিছোঁ এতিয়া মই ইয়াতে দিম মাছ এয়া মাছৰ মাথা মাছ এতিয়া মই নমাই থোৱাৰ আগে আগে অকণমান জিৰা গুড়ি ছটিয়াই দিম আৰু এয়া আমাৰ হৈ গ'ল ঔটেঙাৰ সৈতে ৰৌ মাছৰ জোল